এয়া আকাশবাণী গুৱাহাটী ডিব্ৰুগড়। সন্ধিয়া ছয় বজাৰ বাতৰি পঢ়িছো অৰুণিমা গোস্বামীয়ে। মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই আজি স্বাধীনতা সংগ্ৰামৰ শ্বহীদ কনকলতা বৰুৱাৰ জন্ম শতবাৰ্ষিকী উদযাপন সন্দৰ্ভত আলোচনা কৰাৰ উদ্দেশ্যে সাংস্কৃতিক পৰিক্ৰমা বিভাগৰ শীৰ্ষ বিষয়াসকলৰ সৈতে এখন বৈঠকত মিলিত হয়। এই বৈঠকত অহা বছৰৰ কনকলতা বৰুৱাৰ জন্ম শতবাৰ্ষিকী উপলক্ষে এটা ডাক টিকট মুকলি কৰাৰ বাবে প্ৰয়োজনীয় ব্যৱস্থা গ্ৰহণ কৰিবলৈ বিভাগক নিৰ্দেশনা দিয়া হয়। তদুপৰি কনকলতা বৰুৱা সংগ্ৰহালয় প্ৰতিমূৰ্তি নিৰ্মাণ আৰু গহপুৰ থানাৰ পুনৰ নিৰ্মাণৰ নক্সা প্ৰস্তুতৰ লগত সংগ্ৰহালয়টো নিৰ্মাণৰ বাবে ভূমিদান বিষয়টো শ্বহীদগৰাকীৰ পৰিয়ালৰ লগত আলোচনা কৰিবলৈ জিলা আয়ুক্তক নিৰ্দেশনা দিয়া হৈছে। এই বৈঠকত সাংস্কৃতিক পৰিক্ৰমা বিভাগৰ মন্ত্ৰী বিমল বৰাকে ধৰি বিভাগৰ জ্যেষ্ঠ বিষয়াসকল উপস্থিত আছিল। ইফালে মুখ্যমন্ত্ৰী ডঃ শৰ্মাৰ নিৰ্দেশ মৰ্মে অসম চুক্তি ৰূপায়ণ মন্ত্ৰী অতুল বৰাই আজি 1942ৰ শ্বহীদ পৰিয়াল কল্যাণ সমিতি অসমৰ সভাপতিৰ নেতৃত্বত অহা এটা প্ৰতিনিধি দলক সাক্ষাৎ কৰে। মন্ত্ৰীশ্ৰী বৰাই 42ৰ ঐতিহাসিক ভাৰত ত্যাগ আন্দোলনৰ সময়ত প্ৰাণাহুতি দিয়া ৰাজ্যৰ মহান শ্বহীদসকলৰ পৰিয়ালৰ কল্যাণ আৰু ঢেকীয়াজুলিত এটা শ্বহীদ স্মাৰক নিৰ্মাণ সন্দৰ্ভত আলোচনা কৰে। সমিতিৰ প্ৰতিনিধি দলটোক চৰকাৰে সম্ভাৱ্য সকলো সহায় সহযোগিতা আগবঢ়াব বুলি মন্ত্ৰীশ্ৰী বৰাই প্ৰতিশ্ৰুতি দিয়ে। মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই আজি প্ৰধানমন্ত্ৰী গৰীব কল্যাণ যোজনাৰ অধীনত নতুন মহাবিদ্যালয় নিৰ্মাণ সম্পৰ্কত এখন বৈঠকত অধ্যক্ষতা কৰে। এই বৈঠকত মুখ্যমন্ত্ৰী ডঃ শৰ্মাই প্ৰস্তাৱিত মহাবিদ্যালয়সমূহ গ্ৰামাঞ্চলত নিৰ্মাণ কৰাৰ বাবে অগ্ৰাধিকাৰ দিবলৈ আৰু এই সম্পৰ্কত বিতং প্ৰকল্প প্ৰতিবেদন যুগুত কৰিবলৈ লোক নিৰ্মাণ বিভাগক নিৰ্দেশ দিয়ে। বৈঠকত শিক্ষামন্ত্ৰী ডঃ অনুজ পেগু, চাহ জনজাতি কল্যাণ মন্ত্ৰী সঞ্জয় কিষাণো উপস্থিত আছিল। অসম আৰক্ষীয়ে বাল্য বিবাহৰ বিৰুদ্ধে অভিযান চলাই এই পৰ্যন্ত 710টা গোচৰ ৰুজু কৰি 915টা অভিযুক্তক আটক কৰিছে। আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙে আজি এখন সংবাদমেলত এই কথা প্ৰকাশ কৰে। সঞ্চালক প্ৰধানগৰাকীয়ে কয় যে এই গোচৰসমূহ পক্সো আইনৰ অধীনত ৰুজু কৰা হৈছে। চলিত বছৰৰ জুনৰ পৰা ৰাজ্যত বাল্য বিবাহৰ বিৰুদ্ধে অভিযান আৰম্ভ হৈছে বুলি তেওঁ কয় যে এই ব্যাধি অসমৰ পৰা নাইকিয়া কৰিবলৈ অভিযান অব্যাহত আছে। ইফালে চাইবাৰ অপৰাধ সম্পৰ্কত শ্ৰীসিঙে কয় যে এই অপৰাধৰ সৈতে জড়িত কোনো লোকে আত্মগোপন কৰি থাকিলেও তেওঁলোকক বিচাৰি উলিওৱা হ'ব। এই ক্ষেত্ৰত অভিজ্ঞ চাইবাৰ বিশেষজ্ঞৰ সহায়ত তদন্ত চলি থকা বুলি তেওঁ জানিবলৈ দিয়ে। অসম লোকসেৱা আয়োগৰ গোচৰ সন্দৰ্ভত সঞ্চালক প্ৰধানগৰাকীয়ে কয় যে কেলেংকাৰীটো বিশেষ তদন্তকাৰী গোটৰ নিৰীক্ষণত আছে আৰু দোষীয়ে শাস্তি লাভ কৰিবই। আজি সংবাদমেলৰ জৰিয়তে তেওঁ অসম আৰক্ষীৰ উপ আৰক্ষী অধীক্ষক লাভলীনা বৰগোহাঁয়ে এছিয়ান গেমছত ৰূপৰ পদক লাভ কৰাৰ বাবে উৎফুল্লিত বুলি কৈ খেলুৱৈগৰাকীক শুভেচ্ছা জ্ঞাপন কৰিছে। ৰাজ্যৰ বিত্ত, মহিলা আৰু শিশু কল্যাণ মন্ত্ৰী অজন্তা নেওগে আজি শোণিতপুৰ জিলাৰ ৰঙাপাৰা সমষ্টিৰ অন্তৰ্গত ফুলবাৰী চাহ বাগিচাত এখন সজাগতা সভাত অংশগ্ৰহণ কৰে। আন্তৰ্জাতিক কন্যা শিশু দিৱসৰ সৈতে সংগতি ৰাখি মহিলাৰ সুৰক্ষা, নিৰাপত্তা আৰু সবলীকৰণ সন্দৰ্ভত ৰাজ্যৰ চাহ বাগিচা অঞ্চলত মাহজোৰা জনসজাগতা অভিযানৰ অংশৰূপে আয়োজন কৰা এই সভাত মন্ত্ৰীগৰাকীয়ে বাগিচাৰ মহিলাসকলক শিক্ষা আৰু স্বাস্থ্যৰ ক্ষেত্ৰত আগবাঢ়ি আহিবলৈ আহান জনায়। মন্ত্ৰীগৰাকীয়ে সমাজ কল্যাণ বিভাগৰ বিষয়াসকলক চাহ বাগিচালৈ গৈ সজাগতা কাৰ্যসূচীত অংশগ্ৰহণ কৰিবলৈও নিৰ্দেশ দিয়ে। তদুপৰি বাগিচা অঞ্চলত সুৰা আৰু বিভিন্ন মাদক দ্ৰব্য নিবাৰণৰ বাবে আহান জনোৱাৰ লগতে মহিলাৰ সুৰক্ষাৰ বাবে 181 নম্বৰত যোগাযোগ কৰিবলৈ তেওঁ কয়। সভাত সাংসদ পল্লৱ লোচন দাস, বিধায়ক কৃষ্ণ কমল তাঁতী, গণেশ লিম্বুকে ধৰি কেইবাগৰাকী ব্যক্তি উপস্থিত থাকে। বিত্তমন্ত্ৰীগৰাকীয়ে যোৰহাট আৱৰ্ত ভৱনত মিছন বসুন্ধৰা 2.0 মহকুমা পৰ্যায়ৰ ভূমি উপদেষ্টা সমিতিৰ বৈঠকতো অংশগ্ৰহণ কৰে। তেওঁ আঁচনিখনৰ সফল ৰূপায়ণ সন্দৰ্ভত আলোচনা কৰে। আন এখন বৈঠকত মন্ত্ৰীগৰাকীয়ে জিলা পৰ্যায়ৰ অৰুণোদয় 2.0 কাম কাজৰ বুজ লয়। বৈঠকত সাংসদ কামাখ্যা প্ৰসাদ দাসা, বিধায়ক ৰূপজ্যোতি কুৰ্মীকে ধৰি কেইবাগৰাকীও ব্যক্তি উপস্থিত থাকে। তদুপৰি মন্ত্ৰীগৰাকীয়ে অসম মাইক্ৰ' ফাইনেন্স উদগনি আৰু সকাহ আঁচনি 2021ৰ অধীনত অনুষ্ঠিত হ'বলগীয়া কাৰ্যসূচীৰ সভাস্থলী পৰিদৰ্শন কৰি প্ৰস্তুতিৰ বুজ লয়। চৰাইদেউ জিলাৰ ঐতিহাসিক চৰাইদেউ মৈদামৰ বিশ্ব ঐতিহ্য ক্ষেত্ৰৰ স্বীকৃতি লাভ সম্পৰ্কত পৰ্যবেক্ষণ কৰাৰ বাবে 7 অক্টোবৰত ইউনেস্কোৰ এটা সজাতি দল মৈদামথলীত উপস্থিত হ'ব। আজি চৰাইদেউত উপস্থিত হৈ ৰাজ্যৰ জনজাতীয় বিশ্বাস আৰু সংস্কৃতি বিভাগৰ মন্ত্ৰী নন্দিতাগাৰ লুচাই এই দিশৰ সকলো কাম কাজ তদাৰক কৰে। মন্ত্ৰীগৰাকীয়ে বিভাগীয় কৰ্তৃপক্ষৰ সৈতে আলোচনাত মিলিত হৈ কাম কাজৰ অগ্ৰগতি বুজ লোৱাৰ লগতে বিশ্ব ঐতিহ্য ক্ষেত্ৰৰ মানচিত্ৰত যাতে চৰাইদেউৰ নাম অন্তৰ্ভুক্ত হয় সেই সম্পৰ্কে নিৰীক্ষণ কৰিবলৈ যাৱতীয় নিৰ্দেশ দিয়ে। এছিয়ান গেমছৰ মহিলা বক্সিঙৰ 75 কিলোগ্ৰাম শাখাত অসমৰ লাভলীনা বৰগোহাঁয়ে ৰূপৰ পদক অৰ্জন কৰিছে। আজি অনুষ্ঠিত চূড়ান্ত খেলত লাভলীনাই চীনৰ লি কিয়ানৰ হাতত পৰাভূত হয়। খেলুৱৈগৰাকীয়ে কালি অনুষ্ঠিত ছেমি ফাইনেলত থাইলেণ্ডৰ বেইছান মানিকনক 5-0 ফলাফলত পৰাভূত কৰিছিল। ইয়াৰ ফলত লাভলীনাই পেৰিছ অলিম্পিকলৈ বাছনি লাভ কৰিছে। আজিৰ খেলখনত তীব্ৰ প্ৰতিদ্বন্দ্বিতা আগবঢ়োৱাৰ পাছতো পৰাজয় বৰণ কৰি খেলুৱৈগৰাকী ৰূপৰ পদকতে সন্তুষ্ট থাকিবলগীয়া হয়। মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই এই সাফল্যৰ বাবে লাভলীনাক অভিনন্দন জ্ঞাপন কৰিছে।